নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু ময়ো ভালেই আছোঁ। আৰু মই প্ৰায় আপোনালোকৰ মাজত মেখেলা চাদৰৰ কালেকশ্যন দেখাওঁ। আজিও মেখেলা চাদৰৰ কালেকশ্যন দেখাম, যিবোৰ হাতশালত বোৱা আৰু হাতে বনোৱা, যিবোৰৰ ভিতৰত এম্ব্ৰইডাৰী আৰু ফেব্ৰিকৰ কাম কৰা মেখেলা চাদৰৰ কালেকশ্যন আছে। আৰু মই আজি মোৰ বৌৰ কাপোৰবিলাক দেখাম। ভিডিঅ'টো আৰম্ভ কৰোঁ, আহক। আপোনালোকৰ কাপোৰখিনি দেখাৰ আগতে এয়া বৌক চিনাকি কৰাই দিছোঁ। আৰু আপোনালোকে ভিডিঅ'ত দেখিয়ে থাকে প্ৰায়, তো বৌ খুব ধুনীয়া কাপোৰ হাতে বোৱে আৰু বনায়, গতিকে বৌৰ কাপোৰৰ কালেকশ্যন আপোনালোকক দেখাম। তো বৌ কাপোৰবিলাক ওলাই দিয়ক, চাব আৰু কমেণ্ট দিব ভাল বেয়া। আৰু এয়া আপোনালোকক কাপোৰবিলাক দেখাইছোঁ, মই খুলি খুলি দেখাইছোঁ, ইয়াত ধুনীয়া। আৰু এইবিলাক বৌ নিজে বনাইছে, হাতশালত বোৱা আৰু এম্ব্ৰইডাৰী কৰি পেলাই। গতিকে আহক, কাপোৰবিলাক মই এযোৰ এযোৰকৈ খুলি আপোনালোকক দেখাইছোঁ। আৰু এয়া গ্ৰীণযোৰৰ পৰাই আৰম্ভ কৰিম। আৰু এয়া দেখাইছোঁ আপোনালোকক, এয়া গ্ৰীণত বনাইছে আৰু এয়া থান কাপোৰ কিনি পেলাই কৰিছে। আৰু এয়া লেচ আপোনালোকে গম পায়, এনেকুৱা বৰ্ডাৰত এনেদৰে লেচ লগাই দিছে। আৰু এয়া যিটো দেখিছে এয়া হাতেৰে বনাইছে এম্ব্ৰইডাৰী কৰি পেলাই। এয়া এনেদৰে মগৰ মগৰ ডিজাইন দিছে আৰু ইয়াত এনেদৰে ছাইডত গোল গোলকৈ দি বনাইছে। এয়া গোটেই চাদৰখনত এনেদৰে বনাইছে। মেখেলাৰ ডিজাইনটো দেখাই দিছোঁ, মেখেলাটো এয়া এনেদৰে বনাইছে আৰু এয়া সৰু সৰু এনেদৰে গোল গোলকৈ দি বনাইছে। আৰু আপোনালোকৰ ডিজাইনটো কেনেকুৱা লাগিছে জনাব। আৰু আপোনালোকে যদি এই এম্ব্ৰইডাৰীটো কৰিব জানে কমেণ্ট কৰি পেলাই জনাব। চাওক, এইযোৰ দেখাইছোঁ, এইযোৰ হাতশালত বোৱা আৰু গ্ৰে কালাৰত বুইছে আৰু ইয়াত ৰঙা আৰু হালধীয়াৰে আপোনালোকৰ ফুলৰ ডিজাইন দিছে। এয়া আপোনালোকক দেখাইছোঁ আৰু এয়া হৈছে ছাইড পাৰি। আহক, চাদৰখন খুলি পেলাই দেখাইছোঁ। এয়া চাদৰখন আপোনালোকক দেখাইছোঁ। আৰু এইবিলাক মই কৈছোঁ যে বৌ নিজে হাতশালত বুই পেলাই বনাইছে আৰু নিজে থান কাপোৰ কিনি এম্ব্ৰইডাৰী কৰি ডিজাইন কৰি কৰি বনাইছে, আপোনালোকক দেখাই গৈ আছোঁ। তাৰপিছত দেখাইছোঁ এইযোৰ হাতশালত বোৱা, এইযোৰ হালধীয়াত বুইছে এনেদৰে ৰঙা আৰু ক'লা দি পেলাই। গোটেই চাদৰখনত এনেদৰে ফুল আছে, মই খুলি পেলাই এবাৰ দেখাইছোঁ। আৰু এয়া এইটো দিছে ছাইডত ছাইড পাৰি। আৰু মেখেলাখনতো ঠিক তেনেদৰে ডিজাইন আছে, আপোনালোকক মেখেলাখন দেখাইছোঁ। এয়া হৈছে মেখেলাখন। আহক, এতিয়া নেক্সট কাপোৰযোৰ দেখাইছোঁ। তাৰপিছত দেখাইছোঁ আপোনালোকক এইযোৰ, আৰু এইযোৰ থান কাপোৰ কিনি পেলাই এয়া ফেব্ৰিক কৰিছে গোলাপ। এয়া আপোনালোকক দেখাইছোঁ, চাওক আৰু কেনেকুৱা লাগিছে জনাব। আৰু মেখেলাখন দেখাইছোঁ, মেখেলাখনতো সেই গোলাপবোৰেই লগাইছে। এয়া দেখাইছোঁ, এয়া হৈছে আপোনালোকৰ গাৰু মেখেলা। এইখন হাতে বোৱা নহয়, কালেকশ্যনৰ মাজত আছিলে, আপোনালোকক দেখাইছোঁ কাৰণ ট্ৰেডিশ্যনেলবিলাক আমাৰ সদায় প্ৰিয় হয়। আৰু আপোনালোকে জনাব কেনেকুৱা লাগিছে। এইযোৰ আপোনালোকক, আৰু এইযোৰো সেয়াই থান কাপোৰ দি পেলাই এয়া ফেব্ৰিক কৰিছে। এয়া আপোনালোকক দেখাই গৈছোঁ, গ্ৰীণ কালাৰত দিছে, ৰেডত দিছে তেনেদৰে। আৰু মাজত এয়া এডাল লতা টাইপ দিছে চাদৰখনত, গোটেই চাদৰখন এনেদৰে ৰাখিছে। মই এবাৰ খুলি পেলাই আপোনালোকক দেখাই দিছোঁ এয়া। আৰু এয়া মাজত সৰু সৰু পাত দি পেলাই দিছে, এয়া আপোনালোকে দেখাইছোঁ। আৰু কেনেকুৱা লাগিছে এবাৰ ক'ব, কাৰণ আমাৰ হাতে বোৱা কাপোৰৰ আদৰটো সদায় বেছি, বা নিজে ডিজাইন কৰি বনালে সদায় বেছি ভাল লাগে। এয়া আপোনালোকক দেখালোঁ। তাৰপিছত মেখেলাখন দেখাই দিছোঁ, মেখেলাখনতো আপোনালোকৰ এনেদৰে ফুলটো দিছে আৰু তলত এয়া লতাডাল দি দিছে। দেখাইছোঁ এইযোৰ, এইযোৰ পাতত বুইছে আৰু এয়া সৰু সৰু ফুলবিলাক দি গৈছে এনেদৰে, ৰঙা আৰু সেউজীয়া, আপোনালোকক দেখাইছোঁ চাওক। আৰু এয়া ঠিক তেনেদৰে সৰু সৰু বৰ্ডাৰটো দিছে। আৰু মেখেলাখন দেখাইছোঁ, মেখেলাখন চিম্পল ৰাখিছে আৰু এয়া এম্ব্ৰইডাৰী কৰিছে মেখেলাখনত এনেদৰে, সৰু ধুনীয়াদৰে এটা এটা ডাঙৰ ফুল দি পেলাই এম্ব্ৰইডাৰী কৰিছে। এয়া এইখিনি। আৰু চাদৰখন চাওক কিমান বেছি ধুনীয়া লাগিছে। আহক, এতিয়া আনযোৰ দেখাইছোঁ। তাৰপিছত দেখাইছোঁ আপোনালোকক এইযোৰ, এইযোৰো হাতে বোৱাই কাপোৰ আৰু এয়া ক'লাত বুইছে আপোনাৰ অৰেঞ্জ, গ্ৰীণ আৰু স্কাই ব্লুও দিছে এনেদৰে। গোটেই কাপোৰযোৰ বিৰাট বেছি ধুনীয়া লাগিছে, কালাৰৰ কম্বিনেশ্যনবোৰ বিৰাট বেছি ধুনীয়া। আৰু আপোনালোকে ইয়াৰ লগত যিকোনো ধৰণৰে ব্লাউজ পিন্ধিব পাৰে, কাৰণ ক'লাৰ লগত গ্ৰীণ অৰেঞ্জ গোটেইখিনি মেটচ হৈ যায়, স্কাই ব্লু আপোনালোকে ল'ব পাৰে। আৰু মেখেলাখন দেখাইছোঁ, মেখেলাখনো এনেদৰে লাইন লাইন কৰি দি পেলাই বনাইছে। এইযোৰ দেখাইছোঁ, এইযোৰ হাতশালতে বোৱা হয় আৰু ক'লা তেনেদৰে অৰেঞ্জৰ কম্বিনেশ্যন দি পেলাই, স্কাই ব্লু আৰু হোৱাইটত বুইছে, দেখালোঁ আপোনালোকক। আৰু এনেদৰে প্ৰতিটো ইয়াত বুই পেলাইয়ে দিছে। আৰু মেখেলাখন দেখাইছোঁ, এইখন মেখেলাখন,
এইযোৰ দেখাইছোঁ, এইযোৰো পাট বোৱা আৰু এয়া এইটো ৰোলেক্স ডিজাইন। আপোনালোকে যিসকলে বোৱা কাপোৰ বোৱে আপোনালোকে জানে, এয়া আপোনালোকক দেখালোঁ। আৰু এইখন দেখাইছোঁ মেখেলা, মেখেলাৰো আপোনাৰ এনেদৰে আধালে বুইছে আৰু মাজত এনেদৰে লাইন লাইন দিছে। কালাৰটো চাওকচোন, পেৰট গ্ৰীণত কিমান বেছি ধুনীয়া লাগিছে। আৰু এয়া চাদৰখনৰো মাজে মাজে এনেদৰে দিছে, এয়া পাট বুইছে কাৰণে কাপোৰযোৰৰ এটা খুব ধুনীয়া চাইন। নেক্সট এইযোৰ দেখাইছোঁ, এইযোৰো আপোনালোকৰ পাট বুইছে আৰু মাজত এনেদৰে ৰোলেক্সৰ নিচিনা ডিজাইনটো দিছে। আৰু এয়া য়েল'ৰ লগত গ্ৰে আৰু ৰেডৰ কম্বিনেশ্যনত বুইছে। কাপোৰযোৰ বিৰাট বেছি ধুনীয়া লাগিছে। আৰু আপোনালোকেও ভিডিঅ' চাই জনাব কোনযোৰ আটাইতকৈ ভাল লাগিছে। চাদৰখন খুলি পেলাই দেখাইছোঁ এবাৰ, এয়া চাওক, মাজত এনেদৰে ৰোলেক্স ডিজাইনটো দিছে গোটেই চাদৰখনতে। আৰু এয়া আপোনালোকৰ এনেদৰে বুই দিছে। আৰু ইয়াত পটি ৰখা নাই, কাৰণ পটি নাৰাখাৰ কাৰণেও ধুনীয়া লাগিছে। কাৰণ চব কাপোৰতে ধৰক চাদৰৰ পটি দিলেও ভাল নালাগে। এয়া দেখাইছোঁ মেৰুণত বুইছে এইযোৰ, এইযোৰো সেই হাতে বোৱা কাপোৰে হয়। যিমানখিনি আপোনালোকক দেখাইছোঁ গোটেইবিলাক হাতে বোৱা আৰু নিজে ডিজাইন কৰি ফেব্ৰিক বা এম্ব্ৰইডাৰী কৰি বনোৱা কাপোৰ। এয়া আপোনালোকক দেখাইছোঁ এইযোৰ মেৰুণত। ইয়াত বেলেগ বেলেগ কালাৰ কম্বিনেশ্যনৰ ফুল দিছে, গ্ৰীণত আছে, হোৱাইটত আছে, য়েল'ত আছে। আৰু ইয়াত দিছে এনেকৈ বৰফি ডিজাইনটো, আৰু যিটো পটি হয় পটিটো ডাইৰেক্ট বুই দিছে এয়া। আৰু মেখেলাখন চাওক, মেখেলাখনতো তেনেদৰে বৰফি বৰফি ডিজাইন দি আৰু ওপৰলৈ এনে। তাৰপিছত দেখাইছোঁ এয়া আপোনালোকক, এইযোৰ হৈছে একে হাতে বোৱা কাপোৰ, বগাত বুইছে আৰু এনেদৰে সৰু সৰু বুটাবিলাক দিছে ইয়াত। আৰু চাদৰখন আপোনালোকক দেখাইছোঁ এবাৰ, খুলি দেখাওঁ, গোটেই গাতে আছে চাদৰখনৰ ফুলবিলাক। এয়া চাদৰখন দেখাইছোঁ, ইয়াত এনেদৰে সৰু সৰু ফুলবিলাক দিছে আৰু গোটেই গাত এনেদৰে দিছে। এয়া ইয়াৰ লগত চাদৰখন বনাই আছে, হোৱা নাই বনোৱা, ইয়াত এনেদৰে ফেব্ৰিক কৰি পেলাই বনাইছে। এয়া গোলাপ দিছে আৰু ওপৰত এনেকৈ সৰু সৰু ফুল দিছে। চাইছোঁ এয়া গাৰো মেখেলা, এইখন বাৰু মেখেলাখন কিনা হয়। আৰু ইয়াৰ লগত মিলাই পেলাই এয়া চাদৰখন দেখাইছোঁ আপোনালোকক, এইখন হাতশালতে বোৱা চাদৰখন, প্লেইন বগা হয় আৰু ইয়াত এনেদৰে দিছে ডিজাইন হয়। আৰু গোটেই চাদৰখনত গাত এনেদৰে মাজত এনেদৰে দিছে এইটো ডিজাইন। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। এদিন আকৌ আপোনালোকৰ মাজলৈ হাতশালৰ কালেকশ্যন লৈ পেলাই পুনৰ আহিম। যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগ পাই আছোঁ আন এটি নতুন ভিডিঅ'ত, আজিলৈ বাই বাই।